কেইটামান ঔষধি গুণৰ মই ভিডিঅ' দি আছো এয়া হৈছে বাহাকা তিতা অসমীয়াত কয় আৰু কিছুমানে কয় বাচত পাতা যিটো চৰ্দিত চৰ্দি হ'লে চৰ্দি কাহ জ্বৰ এইটো এইটোৰ কাৰণে খোৱায় আপোনাৰ যদি সন্তানটিৰ মাহ মাহেকত এই বস্তুটো খুৱায় তেতিয়া এইটো নাভাবিব যে আপোনাৰ জ্বৰ আৰু চৰ্দি খতম কিন্তু অলপ কম হয় তাৰ কাৰণে এইটো খুৱাই থাকিব লাগে আৰু এইটো হৈছে সৰু মানিমুনি ডাঙৰ মানিমুনিও আছে বাৰু এইটো হৈছে মানিমুনিৰ পাত মানিমুনিৰ পাতৰ এনেকুৱা এটা গুণ আছে যি নেকি মেমৰি ষ্ট্ৰং কৰে আপুনি ধনিয়াৰ দৰেকৈ আঞ্জাত এই মানিমুনিটো দিব পাৰে আৰু ডেইলি ৰেগুলাৰ দিব পাৰে যিকোনো আঞ্জা তৰকাৰীত অলপ অলপকৈ মেমৰিৰ কাৰণে ভাল কিন্তু এই বস্তুটো আমাৰ ঘৰত প্ৰায়ে ব্যৱহাৰ কৰোঁ আমাৰ গোটেই ফেমিলিটো যিমান খালেও চবেই পাহৰি যায় চবৰে ভুলকৰ বেমাৰ আছে খায়ৰ কামত দিয়া নাই কিজানি আমাৰ পৰিমাণ বেছি হৈছে নেকি সোৱাদ আৰু এইটো হৈছে পিয়াৰৰ পাত মধুৰিআমৰ পাত গুভাৰ পাত যোনে যি কয় এইটো হৈছে পেটৰ অসুখত পেটৰ অসুখ হ'লে শিশুক খুৱাব পাৰে বা ডাঙৰেও খুৱাব পাৰে পেটৰ অসুখ হ'লে তাৰপিছত আৰু এইটো আৰম্ভণিতে হোৱাৰ লগে লগে এইটো ঔষধি গুণ খুৱাব পাৰে কিন্তু তথাপিও পেটৰ অসুখ হ'লে ছিক্সটি ফাইভ এটাত লাগে সেয়া হৈছে অটুপ ৰ নাইবা ইলেক্ট্ৰেল সেয়াও আমি খুৱাই থাকোঁ কিন্তু তাৰে লগতে এই ঔষধি বস্তুবিলাক আমি খাওঁ যিটো অলপ সোনকাল ভাল পোৱাৰ কাৰণে নাইবা হস্পিটেলত নোযোৱাৰ কাৰণে হস্পিটেলত গ'লেতো চবে জানে যে আপোনাক মেডিচিনে মেডিচিনৰ ফালৰ পৰাই হওক বা বিল হস্পিটেলত ৰাতি থকা বিলটোৰ ফালৰ পৰাই হওক আপোনাৰ মিনিমাম বিছ হাজাৰ চল্লিছ হাজাৰ পে'মেণ্ট কৰিবই উঠাবই যেনেকৈ হ'লেও গতিকে মোৰ বোধেৰে এনেকৈ অলপ ঔষধিও খাব লাগে তাৰপিছত আৰু ডক্তৰী প্লাছ বনদৰৱ এইটো খাব লাগে মোৰ বধেৰে